হাই ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ আপোনালোকৰ খবৰ ভাল। মই আজি বনাবলৈ লৈছোঁ গোলাপ জামুন, আৰু মই গোলাপ জামুনটো ঘৰুৱা পদ্ধতিৰে বনাইছোঁ। কেনেকৈ বনাইছোঁ, মই চেনি, ময়দা আৰু শুকান গাখীৰ তিনিটা বস্তুৰে বনাইছোঁ। আৰু মই তিনিটা বস্তু এখন প্লেটত ওলাই লৈছোঁ আৰু লৈ পেলাই ভালকৈ মিলাই লৈছোঁ। তাৰ পাছত অলপ কুহুমীয়া গৰম পানী দি পেলাই মঠি লৈছোঁ। 15 পৰা 20 মিনিটলৈকে মই মঠি লৈছোঁ। আৰু শেষত অলপমান তেল দি পেলাই মঠিছোঁ, কাৰণ হাতত তেল লগাই পেলাই মঠিছোঁ, কাৰণ নহ'লে লাড্ডু বনাওঁতেও প্ৰব্লেম হয়, সেইকাৰণে। তাৰপাছতে এটা এটাকৈ লাড্ডু বনাই লৈছোঁ। আৰু লাড্ডু বনাওঁতেও মই তেল ব্যৱহাৰ হাতত কৰিছোঁ, কাৰণ নহ'লে ফাটি যায় বা ফাটা চিন থাকি গ'লে পিছত মিঠাইবিলাক ফাটি যায়। সেইটো কাৰণে মই তেল ব্যৱহাৰ কৰি পেলাই লাড্ডু কৰিছোঁ। আৰু লাড্ডুখিনি হৈ যোৱাৰ পাছত মই চেনি পানীটো, যিটো আমি চাচনি বুলি কওঁ, মিঠাইৰ ৰস, সেইটো বনাইছোঁ। সেইটো বনাবলৈ লৈছোঁ মই পানী, চেনি আৰু ইলাইচি। তিনিটা বস্তু মই উতলাইছোঁ, 20 মিনিটলৈকে উতলাইছোঁ, কাৰণ যিমান উতলাম তেতিয়াহে মিঠাইৰ ৰস হয়, নহ'লে বা পানীৰ নিচিনা হৈ থাকে, চাচনি নহয়। সেইকাৰণে ভালদৰে উতলাই লৈছোঁ। আৰু যেনে হৈ গৈছে, তাৰপিছত ঠাণ্ডা হ'বলৈ নমাই থৈছোঁ। আৰু তাৰপিছত এটা কেৰাহীত তেল গৰম হ'বলৈ দি, তেলটো যেতিয়া পূৰা গৰম হৈ যায়, গেছৰ পাৱাৰটো কম কৰি দি পেলাই লাড্ডুকেইটা এটা এটাকৈ দি দিছোঁ। আৰু তাৰ পাছত পাৱাৰটো কম কৰি থৈ ভাজিছোঁ, কাৰণ বেছি পাৱাৰত ভাজিলে পূৰা ক'লা হৈ যায় আৰু জ্বলি যায়। সেইকাৰণে পাৱাৰটো কম কৰি পেলাই লাহে লাহে ৰঙচুৱা হোৱাকৈ ভাজি লৈছোঁ। যেতিয়া পূৰা কালাৰ আহি গৈছে, পকি গৈছে, তেতিয়া মই লাড্ডুকেইটা উঠাই লৈছোঁ। উঠাই লৈ যিটো চেনি পানী বনাই থৈছিলোঁ, তাতে দি দিছোঁ। দি পেলাই 15 মিনিট ঢাকি থৈ দিছোঁ। আৰু তাৰ পাছত ফুলি একদম ৰঙা গোলাপ জামুন ৰেডি হৈ গৈছে। আপোনালোকক চাই কেনেকুৱা লাগিছে জনাব। যদি ভাল লাগিছে, লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। আৰু মোৰ চেনেলটো যিহেতু নতুন হয়, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়ালৈ আহিছোঁ, বাই।